2022 23 বৰ্ষৰ ছেশ্যনৰ চৰকাৰী পেৰামেডিকেল কোৰ্চৰ এপ্লিকেশ্যন ফৰ্ম আহি গ'ল। অফলাইন এপ্লিকেশ্যন ফৰ্ম আহিছে, মানে ছাত্ৰ ছাত্ৰীৰ অফলাইন পেৰামেডিকেল কোৰ্চৰ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব লাগিব, তাৰপিছত অফলাইন যাই জমা দিব লাগিব। এই ভিডিঅ'ৰ জৰিয়তে জনাই দিয়া হ'ব অফলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি ক'ত জমা দিব লাগিব, লগতে এই পেৰামেডিকেল কোৰ্চৰ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কেনেকৈ কৰিব লাগে এই ভিডিঅ'ৰ জৰিয়তে জনাই দিয়া হ'ব। আৰু এই এপ্লিকেশ্যন ফৰ্মৰ লিংক এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব। লিংকত ক্লিক কৰি পেৰামেডিকেল কোৰ্চৰ সম্পূৰ্ণ তথ্য চাব পাৰিব, লগতে এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰিব পাৰিব। আৰু এই পেৰামেডিকেল কোৰ্চৰ এপ্লিকেশ্যন ফৰ্ম ফিল আপ অনলি 3 ট্ৰাইবছ কমিউনিটি অৰ্থাৎ 4 জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰী ফিল আপ কৰিব পাৰিব। অসমত কিছুমান ডিষ্ট্ৰিক্টত 3 ট্ৰাইবছ কমিউনিটিৰ ছাত্ৰ ছাত্ৰী আছে, সেইবিলাক ছাত্ৰ ছাত্ৰী মানে এই কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। এইটো ফ্ৰী কোৰ্চ হয়, মানে চৰকাৰে খৰচ বহন কৰিব। আৰু এই পেৰামেডিকেল কোৰ্চৰ এডমিশ্যন গুৱাহাটী GMC, তাৰপিছত ডিব্ৰুগড় AMC অৰ্থাৎ আসাম মেডিকেল কলেজ, তাৰপিছত শিলচৰত শিলচৰ মেডিকেল কলেজ, যোৰহাট মেডিকেল কলেজ, ফখৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ বৰপেটা, তাৰপিছত তেজপুৰ মেডিকেল কলেজ, এই 6 মেডিকেল কলেজৰ ভিতৰত মানে পেৰামেডিকেল ইনষ্টিটিউট আছে, সেই পেৰামেডিকেল ইনষ্টিটিউট কেণ্ডিডেট এডমিশ্যন ল'ব পাৰিব। টোটেল ছিট আছে 250। অলৰেডি ছাত্ৰ ছাত্ৰীক জনাই দিয়া হৈছে পেৰামেডিকেল কোৰ্চত কি কি কোৰ্চ আছে, ডিটেইলছখিনি জনাই দিয়া হৈছে। এতিয়া ছাত্ৰ ছাত্ৰীক ফৰ্ম ফিল আপৰ ডিটেইলছখিনি জনাই দিয়া হ'ব। আৰু ইয়াতে চাইলক ইয়াতে কৈছে মানে ক'ত পঠাই দিব লাগিব, অৰ্থাৎ জমা দিব লাগিব। দ্য ডাইৰেক্টৰ টি ট্ৰাইবছ ৱেলফেয়াৰ আসাম, ৰূপনগৰ, গুৱাহাটী 78103-2। এই এড্ৰেছত মানে কেণ্ডিডেটৰ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি জমা দিব লাগিব। ইয়াতে কেণ্ডিডেটৰ ফটো লগাব লাগিব। তাৰপিছত 1 নম্বৰত সুধিছে নেম অফ দ্য এপ্লিকেণ্ট, ছাত্ৰ বা ছাত্ৰীৰ নাম এইটো লাইনত লিখিব লাগিব। তাৰপিছত 2 নম্বৰত কৈছে নেম অফ দ্য ফাদাৰ বা মাদাৰ, মানে এপ্লিকেণ্টৰ দেউতাক বা মাকৰ নাম এইটো লাইনত লিখিলেই হ'ল। তাৰপিছত 3 নম্বৰত সুধিছে নেম অফ দ্য ভিলেজ বা টি গাৰ্ডেন, কেণ্ডিডেটৰ গাঁৱৰ নাম বা চাহ বাগানৰ অৰ্থাৎ বাগিচাৰ নাম ইয়াতে লিখিব লাগিব। আৰু ইয়াতে উল্লেখ কৰিছে টি গাৰ্ডেন লাইন নম্বৰ আৰু নেম, মানে চাহ বাগিচাৰ লাইন নম্বৰ কিমান আৰু নাম কি ইয়াতে লিখিব লাগিব। তাৰপিছত পোষ্ট অফিচ ক'ত হয়, পুলিচ ষ্টেচন ক'ত হয়, তাৰপিছত ইয়াতে সুধিছে গাঁও পঞ্চায়ত বা ডেভেলপমেণ্ট ব্লক কি হয় ইয়াতে লিখিব লাগিব, ডিষ্ট্ৰিক্টৰ নাম এইটো লাইনত, তাৰপিছত পিনক'ড, ইয়াতে কেণ্ডিডেটৰ মোবাইল নম্বৰ দিব লাগিব, তাৰপিছত কেণ্ডিডেটৰ ইয়াতে বয়স কিমান হৈছে লিখিব লাগিব। কেণ্ডিডেটৰ বয়স হ'ব লাগিব 17 বছৰৰপৰা 28 বছৰৰ ভিতৰত হ'ব লাগিব, ইয়াৰ যাতে বেছি নহয়। ইয়াতে কেণ্ডিডেটৰ ASSৰ কোৱালিফিকেশ্যন ডিটেইলছখিনি ফিল আপ কৰিব লাগিব, তাৰপিছত ডকুমেণ্টছখিনি চেল্ফ এটেষ্টেড কৰি দিব লাগিব, জেৰেক্স কৰি মাৰ্কশ্বিট পাছ চাৰ্টিফিকেট দিব লাগিব। তাৰপিছত ইয়াতে উল্লেখ কৰিছে মেনশ্যন দ্য নেম অফ দ্য কোৰ্চ, মানে কি কোৰ্চত এপ্লাই কৰিব কেণ্ডিডেট, সেই কোৰ্চৰ নাম ইয়াতে লিখিব লাগিব। আৰু ইয়াতে চালক ইয়াতে কোৰ্চৰ নাম লিখা আছে, এইবিলাক কোৰ্চৰ নাম। তাৰপিছত ইয়াতে উল্লেখ কৰিছে কেণ্ডিডেটৰ কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব দিছে। তাৰপিছত ইয়াতে কৈছে TGL, XTGL এইবিলাক কেণ্ডিডেটৰ কাষ্ট চাৰ্টিফিকেট দিব লাগিব। তাৰপিছত ইয়াতে এপ্লিকেণ্টৰ একাউণ্ট নাম্বাৰ দিব লাগিব, কাৰণ ছাত্ৰ ছাত্ৰীক আকৌ চৰকাৰে পইচা দিব, মানে ফাইনেন্সিয়েল এচিষ্টেণ্ট দিয়ে পেৰামেডিকেল কোৰ্চত যিসকল কেণ্ডিডেট এডমিশ্যন পায়, অকল চৰকাৰে ছাত্ৰ ছাত্ৰীক বেংকৰ একাউণ্টত পইচা দিয়ে। ইয়াতে বেংকৰ নাম, নেম অফ দ্য বেংক এণ্ড ব্ৰাঞ্চ, মানে কি বেংকত একাউণ্ট আছে, সেই বেংকৰ নাম আৰু ব্ৰাঞ্চ ক'ত আছে এইটো লাইনত লিখিব লাগিব। আৰু এইটো লাইনত একাউণ্ট নম্বৰ, বেংকৰ IFC ক'ড এইটো লাইনত। তাৰপিছত ইয়াতে কৈছে যে বেংকৰ পাছবুকটো জেৰক্স কৰি দিব লাগিব, ইয়াতে উল্লেখ কৰিছে। তাৰপিছত ইয়াতে এপ্লিকেণ্টৰ ছাত্ৰ বা ছাত্ৰীৰ চহী ইয়াতে কৰিব লাগিব। তাৰপিছত এইটো ব্লেংক থৈ দিব লাগিব, ইয়াতে কৈছে যে ফৰ অফিচ ইউজ, মানে অফিচে এইটো ব্যৱহাৰ কৰিব, এইটো ছাত্ৰ ছাত্ৰীৰ ফিল আপ কৰিব নালাগে। এইখিনি ফিল আপ কৰি তাৰপিছত প্ৰমাণৰ সৈতে ছাত্ৰ ছাত্ৰীৰ জমা দিব লাগিব দ্য ডাইৰেক্টৰ টি ট্ৰাইবছ ৱেলফেয়াৰ আসাম, ৰূপনগৰ, গুৱাহাটী 78103-2, এই এড্ৰেছত জমা দিলেই হ'ল। ছিলেকশ্যন প্ৰচেছ হ'ব ডিষ্ট্ৰিক্ট ৱাইজ মেৰিট লিষ্ট দিব, যিবিলাক কেণ্ডিডেটৰ মেৰিট লিষ্টত নাম আহিব সেইসকল কেণ্ডিডেটৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন আৰু অৰেল ইণ্টাৰভিউ অৰ্থাৎ মৌখিক হ'ব। তাৰপিছত
ফাইনেল লিষ্ট দিব, সেই লিষ্টত যিসকল কেণ্ডিডেটৰ নাম আহিব সেইসকল কেণ্ডিডেট এডমিশ্যন ল'ব পাৰিব। আৰু ইয়াতে উল্লেখ কৰিছে কেণ্ডিডেটৰ ফৰ্ম ফিল আপৰ লাষ্ট ডেট হ'ল অক্টোবৰ মাহৰ 15 তাৰিখৰ ভিতৰত জমা দিব দিছে। এতিয়া কাম কৰক, এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি কোৰ্চৰ সম্পূৰ্ণ ডিটেইলছখিনি চেক কৰক, তাৰপিছত এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰক।